লোৱাৰ পিছত প্ৰথমবাৰ অহাৰ মোৰ সৌভাগ্য হৈছিল। মা চন্দ্ৰিকাৰ দেৱালয়ত মা চন্দ্ৰিকাক প্ৰণাম কৰি আজি আমি অসমৰ কৃষি ক্ষেত্ৰৰ এক নতুন বুনিয়াদ নিৰ্মাণ কৰাৰ বাবে আগবাঢ়িছোঁ। মোৰ বিশ্বাস আমাৰ ৰাজ্যৰ কৃষকসকল, আমাৰ যিবিলাক আমি কৃষকসকলৰ বাবে কোম্পানী নিৰ্মাণ কৰিছোঁ, পথাৰ পৰিচালনা সমিতি, আত্মসহায়ক গোট, সকলোৱে আমাৰ প্ৰাথমিক উৎপাদন লগত প্ৰচেছিং আৰু পেকেজিঙৰ বাবে যাতে তেওঁলোকে আগবাঢ়ি আহে তাৰ বাবে মই পুনৰ আহ্বান জনাইছোঁ। শেষত মই অসমৰ কৃষকসকলক অনুৰোধ কৰিম যে অহা